ঘটনাটো কি কা আন্দোলনটোত আপোনালোক সকলোৱে জানে যে ৰাইজে স্বতঃস্ফূৰ্তভাৱে ৰাজপথলৈ আহিছিলে কিন্তু এন আই এ ক'লে যে এই গোটেই অসমত যিমান ঘটনা ঘটিছে তাৰ কাৰণে মই জগৰীয়া এই প্ৰশ্নটো আপোনাক সুধিম বুলি ভাবিছিলোঁ যে কা আন্দোলন সকলোৱে কৰিছিলে বিভিন্ন নেতাও ওলাই আহিছিলে টাৰ্গেট কিয় তেতিয়াৰ কৃষক মুক্তি সংগ্ৰাম সমিতি হ'ল মানে যেতিয়া আপুনি আপোচ নকৰে আৰু যেতিয়া দেখে যে এই আপোচবিহীন সত্তাই সমগ্ৰ অসমৰ জনগণক প্ৰভাৱিত কৰিব পাৰে আৰু চৰকাৰলৈ বিপদ আনিব পাৰে তেতিয়া তেওঁলোকক গ্ৰেপ্তাৰ কৰে আৰু যিবিলাকক গ্ৰেপ্তাৰ নকৰে আন্দোলনো কৰে কিন্তু গ্ৰেপ্তাৰ নকৰে জানে যে এওঁলোকৰ পৰা চৰকাৰৰ বিপদ নাই তেওঁলোক আচলতে চৰকাৰৰ কাৰণে ছেফটি ভাল্ভ তেওঁলোক চৰকাৰৰ কাৰণে ছেফটি ভাল্ভ চৰকাৰৰ বিপদবিলাক তেওঁলোকে খাম কটাই দিব সৰু সুৰা কাম কাজৰ মাজেদি ডাঙৰ বিপদবিলাকৰ পৰা ৰক্ষা কৰি দিব গতিকে তেওঁলোকক অব্যাহত তেওঁলোকক মানে আন্দোলন অব্যাহত ৰাখিবলৈ দিয়ে আৰু সাধাৰণতে কি কৰে যেতিয়া আমাৰ নিচিনা আপোচবিহীন যেতিয়া পাৰ্টিবিলাক সংগঠনবিলাক এনেকৈ সংগ্ৰামৰ মাজলৈ যাওঁ তেতিয়া সেই আন্দোলনটোক আপোচকামীবিলাকৰ পক্ষত শ্বিফ্ট কৰিবৰ কাৰণে চেষ্টা কৰে যিটো কা আন্দোলনৰ এটা অত্যন্ত দুৰ্ভাগ্যজনক দিশ কা আন্দোলনৰ বিফলতাৰ এটা প্ৰধান কাৰণ গতিকে সেইটো এটা আৰু হয় আৰু আপুনি মানে ক'ব বিচাৰিব যে তেওঁলোকৰ সৈতে ক'ৰবাত নহয় ক'ৰবাত চৰকাৰো জড়িত হৈ আছে সমগ্ৰ বিষয়বোৰ হাম কটাৰ ক্ষেত্ৰত মানে চামুৱে আৰু চামুৱে কিবা ধৰণে মানে চৰকাৰে তেওঁলোকক ব্যৱহাৰ কৰে সেইটো তেওঁলোকে জানি বুজি কৰিব পাৰে সেইটো তেওঁলোকে অজানা ধৰণে কৰিব পাৰে সেইটো তেওঁলোকে আমাক বেয়া পাই কৰিব পাৰে মানে মই আপোনাক এটা কথা কওঁ দেই মোৰ জীৱনৰ যিবিলাক গুৰুত্বপূৰ্ণ আন্দোলন তাৰ ভিতৰত এটা বৃহৎ নদী বান বিৰোধী আন্দোলন আৰু আন এটা কা বিৰোধী আন্দোলন CAA বিৰোধী আন্দোলন এই দুইটা আন্দোলনৰ বিফলতাৰ সম্পূৰ্ণ সফল নোহোৱাৰ যদিও এইটো সম্পূৰ্ণ বিফলতা বুলি কেতিয়াও ক'ব নোৱাৰি ইয়াৰ সাংঘাতিক ধৰণৰ সফলতাও আছে তাৰ ভিতৰত কিন্তু তাৎক্ষণিক সফলতাৰ নোপোৱাৰ আমাৰ প্ৰধান কাৰণটোৱে কিন্তু মই ভাবোঁ যে এই যে আন্দোলনকাৰীৰ মাজৰ যিটো দ্বন্দ্ব যাক আচলতে আপুনি ধৰিব পাৰিব নাই মই নাজানো শ্ৰেণীদ্বন্দ্ব বুলি যাক কয় এইটো আমি কা আন্দোলনৰ সময়তো নটিচ কৰিছিলোঁ আপোনালোকৰ এটা 30টা সংগঠনৰ বেলেগ 70টা সংগঠনৰ বেলেগ এনেকুৱা ধৰণৰ আমি কিন্তু কা আন্দোলনৰ সময়তো নটিচ কৰি আছিলোঁ মানে হেৰিয়াৰ সময়ত মই একদম পাৰ্চনেলিও তেওঁলোকক কৈছিলোঁ যে নদী বান বিৰোধী আন্দোলনৰ সময়ত যে একেলগতে সমুজ্জ্বল ভট্টাচাৰ্য অখিল গগৈ তাৰপিছত মনোজ বৰুৱা তাৰপাছত আপোনাৰ জনগোষ্ঠীয় সংগঠনৰ নেতাবিলাকে একেলগতে হাতত হাত ধৰি আমি এবাৰ মাত্ৰ জনতা ভৱনৰ সন্মুখত খাৰা হৈ দিব লাগে আন্দোলন কৰিবলৈ ঠিক আছে তেওঁলোকৰ পথ বেলেগ বুলি কৈছে কিনো আন্দোলনৰ বেলেগ পথ আৰু নাজানো তো তেওঁলোকৰ পথ বেলেগ গতিকে তেওঁলোকে বেলেগকৈ আন্দোলন কৰক কিন্তু আমি এই বিষয়টোত নদী বান্ধ আমাক নালাগে বৃহৎ নদী বান্ধ আমাক নালাগে এই বিষয়টোত হাতে হাত ধৰি কমুজ্জ্বল ভট্টাচাৰ্য আৰু অখিল গগৈ থিয় হৈ দিয়ক মই কৈছিলোঁ কিন্তু দুৰ্ভাগ্যজনকভাৱে এইটো নহ'ল কা আন্দোলনৰ ক্ষেত্ৰত এই যে 70টা আৰু 30টা সংগঠন হ'ল দুটা সংগঠনে বেলেগ বেলেগকৈ কৰিলে কিন্তু যদি 70টা আৰু 30টা একেলগতে খাৰা হৈ দিলোঁহেঁতেন তেতিয়াহ'লে কা আন্দোলনটো অৰ্গেনাইজড হৈ গ'লহেঁতেন এই যে মানুহটো ওলাইছেই আন্দোলনৰ লাখ লাখ মানুহ ওলাইছে অসমৰ ইতিহাসৰ আটাইতকৈ ডাঙৰ আন্দোলন কিন্তু সেইটোক আমি অৰ্গেনাইজড ৱেত লৈ যাব নোৱাৰিলোঁ এইকাৰণে যে আমাৰ ভিতৰতে সেই প্ৰিপেৰেশ্যনটো আমি কৰিবলৈ সুযোগ নাপালোঁ আমাৰ ভিতৰতে প্ৰতিদ্বন্দ্বিতা চলি থাকিলে তাৰমানে মই সহজভাৱে যদি কওঁ যে যোৱা সময়খিনিৰ বিশেষকৈ বিজেপি চৰকাৰৰ দিনত সাম্প্ৰদায়িক ফেচিবাদী শাসন চলি থকাৰ সময়ত আমাৰ ইতিহাসৰ আটাইতকৈ দুটা গুৰুত্বপূৰ্ণ আন্দোলন বৃহৎ নদী বান বিৰোধী আন্দোলন আৰু কা বিৰোধী আন্দোলন এই দুইটা আন্দোলনৰ বিফলতাৰ কাৰণটো হ'ল আমাৰ মধ্যবিত্ত শ্ৰেণীয়ে
রাষ্ট্রত কয়ও তেওলোকর দুখিয়া শ্রেণীত খেতিয়ক সকল শ্রমজীবী মানুষের সংগঠন রাষ্ট্রতক ডাঙর শত্রু বলে ভবাত অর্থাৎ শ্রেণী যে শ্রেণীর প্রশ্ন ক্লাস সেই ক্লাসর প্রশ্নট রাষ্ট্রর পক্ষত থাকার কারণে আর দরিদ্র শ্রেণী দুখিয়া শ্রেণী শ্রমজীবী শ্রেণী খাটি খাওয়া শ্রেণীটির একলগ হব নোখোজার কারণে সমুজ্জ্বল ভট্টাচার্য হতে আমি এই দুইটা আন্দোলনত হারল মধ্যবিত্তর এই শ্রেণীগত দুর্বলতাই হল এই সময়খিনির বিফলতার প্রধান কারণ জাতিটির বিফলতার প্রধান কারণ।